নমস্কাৰ। সৰ্বপ্ৰথমে ডিজিটেল এডুকেশ্যন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম আসাম জিঅ'গ্ৰাফি পাৰ্ট 7। মই ইতিমধ্যে আসাম জিঅ'গ্ৰাফি 6টা পাৰ্ট আলোচনা কৰিছোঁ, লগতে আসাম হিষ্ট্ৰী 1টা পাৰ্ট ইতিমধ্যে আলোচনা কৰিলোঁ। যদিহে আপোনালোকে মোৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই, এবাৰ মোৰ প্লে'লিষ্টত গৈ আপোনালোকে ভিডিঅ'কেইটা চাব পাৰিব। আপোনালোকক জনাব বিচাৰিছোঁ যে ইয়াত মই যিমানকেইটা এম চি কিউ আলোচনা কৰি আছোঁ, এই সকলোবিলাক এম চি কিউ মই অসমৰ এটি প্ৰতিষ্ঠিত এ পি এছ চি কোচিং চেণ্টাৰৰ কম্পাইলেশ্যন নোটছৰ পৰা আপোনালোকৰ মাজত দাঙি ধৰিছোঁ। ইয়াত যিমানকেইটা এম চি কিউ আলোচনা কৰিছোঁ, এই সকলোবিলাক এম চি কিউ আগতে অসমৰ প্ৰতিযোগিতামূলক পৰীক্ষাত আহি থকা প্ৰশ্ন উত্তৰ হয়। আৰু মই ভাবোঁ ইয়াত এতিয়া মই যিখিনি এম চি কিউ আলোচনা কৰিছোঁ, অনাগত পৰীক্ষা বা আহিবলগীয়া আপোনালোকৰ ভৱিষ্যতৰ যিকোনো ধৰণৰ অসমৰ পৰীক্ষাত এই প্ৰশ্ন উত্তৰবিলাক অতিকৈ গুৰুত্বপূৰ্ণ হ'ব বা প্ৰয়োজনীয় হ'ব বুলি মই ভাবোঁ। সৰ্বপ্ৰথমে মই মোৰ পৰিচয় দিব ওলাইছোঁ। মোৰ নাম গোলাপ চাংমাই। মই বি বি এ আৰু এম বি এ কৰিলোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি এণ্ড ৰাজীৱ গান্ধী চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ পৰা। বৰ্তমান এজন লেকচাৰাৰ হিচাপে কাম কৰি আছোঁ। মই 2016 চনৰ এছ আই ৰিটেন পৰীক্ষা ক্লিয়াৰ কৰিছোঁ, লগতে আসাম পুলিচ ফৰেনাৰ্ছ ট্ৰিবিউনেল গ্ৰেজুৱেট লেভেল এক্সাম ক্লিয়াৰ কৰিছোঁ, লগতে অন্যান্য মই 2-3টা কম্পিটিটিভ এক্সাম ক্লিয়াৰ কৰিছোঁ। মই অসমৰ প্ৰায় 10খন বাতৰি কাকতত লেখা মেলা কৰা উপৰিও দ্য আসাম ট্ৰিবিউনত মই লেখা মেলা কৰোঁ। নিশ্চয় কেতিয়াবা আপোনালোকে মোৰ আৰ্টিকলছ পঢ়িবলৈ পাব। এয়াই আছিল মোৰ চমু পৰিচয়। আৰু যিহেতু মই অসমৰ 2-3টা এক্সাম ক্লিয়াৰ কৰিছোঁ বা কম্পিটিটিভ এক্সাম ক্লিয়াৰ কৰিছোঁ, গতিকে মই ইয়াত যিমানখিনি প্ৰশ্ন উত্তৰ বা এম চি কিউ আলোচনা কৰি আছোঁ, এই সকলো ধৰণৰ সকলোবিলাক প্ৰশ্ন উত্তৰ আপোনালোকৰ আহিবলগীয়া পৰীক্ষাত যিকোনো এ পি এইচ চি, আসাম পুলিচ, এছ আই, আসাম পুলিচ কনষ্টেবল, পি এন আৰ ডি, যিকোনো ধৰণৰ অসমৰ ৰিলেটেড প্ৰতিযোগিতামূলক পৰীক্ষাত এই সকলো এম চি কিউ আপোনালোকৰ অতিকৈ গুৰুত্বপূৰ্ণ মই ভাবোঁ। আজি মই আলোচনা কৰিব ওলাইছোঁ 107 কুৱেশ্যনৰ পৰা। 107 কুৱেশ্যনত আছে, হুইচ অফ দ্য ফলোয়িং টাইপ অফ চিল্ক মেইনলি প্ৰডিউচ ইন আসাম। অসমত তলত উল্লেখ কৰা কোনটো মুগা উৎপাদন কৰা হয়? অপশ্যন চি এৰি মুগা অসমত উৎপাদন কৰা হয়, তলত উল্লেখ কৰা, বুজিলে? আমাৰ এৰি মুগাটো অসমত উৎপাদন কৰা হয়। মই আপোনালোকক অপশ্যনকেইটা কৈ নাথাকোঁ, ডাইৰেক্ট উত্তৰটো ক'ম। আৰু উত্তৰবিলাক টিকমাক মৰা হৈ আছে। আৰু মই যিহেতু এইবিলাক ফটো ক্লিক কৰিছোঁ, আপোনাক টাইপ কৰি থাকিবলৈ অলপ সময়ো দৰকাৰ হয়, সময়ো যিহেতু নাটনি, গতিকে আপোনালোকক মই ফটো ক্লিক কৰি আৰু অপশ্যনকেইটা মই টিকমাক মাৰি ৰাখিছোঁ, আপোনালোকে তেনেধৰণে চিনাক্ত কৰি ল'ব। 108 কুৱেশ্যনটো হৈছে, হুইচ অফ দ্য ফলোয়িং টাইপ অফ চিল্ক ইজ অলছ' নন এজ গ'ল্ডেন চিল্ক। তলত উল্লেখ কৰা কোনটো মুগাক গ'ল্ডেন চিল্ক বুলিও জনা যায় বা সোণালী মুগা বুলিও জনা যায়? উত্তৰটো হৈছে অপশ্যন বি মুগা। আমি যি মুগা কাপোৰ পিন্ধোঁ, সেই মুগাটো বৰ মুগা গ'ল্ডেন চিল্ক বুলিও জনা যায়, মনত ৰাখিব। 109 কুৱেশ্যনটো হৈছে, হুইচ অফ দ্য ফলোয়িং টাইপ অফ চিল্ক ইজ অলছ' নন এজ ক্ৰেমিছ হোৱাইট চিল্ক। তলত উল্লেখ কৰা কোনটো মুগাক ক্ৰেমিছ হোৱাইট চিল্ক নামেৰেও জনা যায়? অপশ্যন এ পাট মুগা। পাট মুগাটোক আমি ক্ৰেমিছ হোৱাইট চিল্ক নামেৰেও জনা যায়, মনত ৰাখিব, জানোবা। 110 কুৱেশ্যনটো হৈছে, হুইচ অফ দ্য ফলোয়িং এৰিয়া ইজ ইন্ট্ৰডিউচ এজ মুগা ৰিচাৰ্চ চেণ্টাৰ বাই দ্য চেণ্ট্ৰেল চিল্ক বোৰ্ড। তলত উল্লেখ কৰা কোনটো অঞ্চলক মুগা ৰিচাৰ্চ চেণ্টাৰ, যিটো আমাৰ চেণ্ট্ৰেল বোৰ্ডৰ দ্বাৰা ইন্ট্ৰডিউচ কৰা হৈছিল বা হৈছে? উত্তৰটো হৈছে অপশ্যন বি যোৰহাট। যোৰহাটত যিটো মুগা ৰিচাৰ্চ চেণ্টাৰ আছে, সেইটো চেণ্ট্ৰেল চিল্ক বোৰ্ডৰ দ্বাৰা কি হয় ইন্ট্ৰডিউচ কৰা হৈছে, মনত ৰাখিব। 111 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট এণ্টিচিন প্ৰডাকশ্যন চেণ্টাৰ ইষ্টাব্লিছ বাই দ্য ছেৰিকালচাৰ ডিপাৰ্টমেণ্ট অফ আসাম। তলত উল্লেখ কৰা কোনটো অঞ্চল লাৰ্জেষ্ট এণ্টিচিন প্ৰডাকশ্যন চেণ্টাৰ, যিটো ছেৰিকালচাৰ ডিপাৰ্টমেণ্ট অফ আসামৰ দ্বাৰা ইন্ট্ৰডিউচ কৰা হৈছে? অপশ্যন চি জামুগুৰিহাট। জামুগুৰিহাটত যিটো আমাৰ মুগাৰ ৰিচাৰ্চ চেণ্টাৰ আছে, প্ৰডাকশ্যন চেণ্টাৰ আছে, সেইটো ছেৰিকালচাৰ ডিপাৰ্টমেণ্ট অফ আসামৰ দ্বাৰা ইণ্ট্ৰডিউচ কৰা হৈছে, মনত ৰাখিব। 112 কুৱেশ্যনটো হৈছে, দ্য ফাৰ্ষ্ট মেটছ ফেক্টৰী ইন নৰ্থ ইষ্ট ইণ্ডিয়া ৱাজ ছেট আপ 1925 বাই আসাম মেটছ কোম্পানী এট হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট। তলত উল্লেখ কৰা কোনখন জিলাত 1925 চনত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথম আসাম মেটছ কোম্পানী কি কয় স্থাপন কৰা হয়?
উত্তরটো হৈছে অপশন বি ধুবুরী মনে রাখব। ইয়াত প্রশ্নটো এনে ধরনেও আহিব পাৰে, আসাম মেটস কোম্পানি প্রথম কেতিয়া স্থাপন করা হয়েছিল 1925 চন মনে রাখব, বা নামটো কি বুলি কোন কোন ডিস্ট্রিক্ট আছে বুলি কলে ধুবুরী। 113 কুয়েশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং অইল রেফিনারি অফ আসাম ইজ অলসো নন এজ একর্ড রেফিনারি, তলত উল্লেখ করা কোনটো রেফিনারিক আসাম একর্ড রেফিনারি নামেৰে জনা যায়, অপশন সি নুমলীগড়। 14 কুয়েশ্যনটো হৈছে দ্য ফার্স্ট পলিষ্টাৰ ফাইবাৰ ফেক্টৰী ইন দ্য আসাম ওয়াজ এস্টাব্লিছড ইন 1986 এট হুইচ অফ দ্য ফলোয়িং এরিয়া, তলত উল্লেখ করা কোনটো অঞ্চলত প্রথম পলিষ্টাৰ ফাইবাৰ ফেক্টৰী প্ৰতিষ্ঠা কৰা হৈছিল অসমত, উত্তৰ হ'ল নাটকুচি। নাটকুচি অঞ্চলত প্ৰথম পলিষ্টাৰ ফাইবাৰ ফেক্টৰী অসমত প্ৰতিষ্ঠা কৰা হৈছিল 1986 চনত ৰাখিব। 115 নম্বৰ কুৱেশ্যনটো হৈছে দ্য ফাৰ্ষ্ট পাইপলাইন ইন নৰ্থ ইষ্ট ইণ্ডিয়া ৱাজ লেড ইন 1964 টু কেৰি কুড অইল ফ্ৰম দ্য নাহকটীয়া এণ্ড মৰাণফিল্ড টু হুইচ অফ দ্য ফলোয়িং ৰেফিনাৰী, তলত উল্লেখ কৰা কোনটো অঞ্চললৈ প্ৰথম নাহকটীয়া আৰু মৰাণফিল্ডৰ পৰা 1964 চনত পাইপলাইনৰ ব্যৱস্থা কৰা হৈছিল গোটেই উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথম, উত্তৰ হৈছে অপশ্যন বি নুনমাটি। নুনমাটিলৈ প্ৰথম উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথম পাইপলাইন ব্যৱস্থা কৰা হৈছিল, যি নাহকটীয়া আৰু মৰাণফিল্ডৰ পৰা পাইপলাইনেৰে তেল পঠিওৱা হৈছিল মনে ৰাখিব। 116 কুৱেশ্যনটো হৈছে, এতিয়া এইটো কুৱেশ্যনটো অনলি নহয় এতিয়া টু হ'ব, এইটো প্ৰথম বুলি ক'ব লাগিব, এইটো দেয়াৰ ইজ অনলিটো প্ৰথম কওক, ফাৰ্ষ্ট ওৱান মেজৰ ৰূপ ৱেৰ ছাৰ্ভিছ এভেইলেবল ইন আসাম হুইচ ৰান কণ্টিনিউৱাছলি 24/7 আৱাৰ্ছ বিটুইন হুইচ অফ দ্য ফলোয়িং এরিয়া, তলত উল্লেখ করা কোনটো অঞ্চলত প্রথম বা একমাত্র রূপ ওয়ের ব্যবস্থা আছিল বলে বুঝছে বা আছে, ঢিলাই হিল টু বোকাজান, ঢিলাই হিল টু বোকাজানত একটা রূপ ওয়ে আছে, কিন্তু বর্তমান আমার অসমত আপনাদের জানে ভৰলুমুখৰ পৰা উত্তৰ গুৱাহাটীলৈকে এটা রূপ ওয়ে ব্যবস্থা করেছে, সেইকাৰণে অসমত এতিয়া বৰ্তমান দুটা ৰূপ ৱে ব্যৱস্থা আছে, আৰু যিটো গুৱাহাটীৰ ভৰলুমুখৰ পৰা উত্তৰ গুৱাহাটীলৈকে এটা ব্যৱস্থা কৰিছে সেইটো গোটেই ভাৰতৰ ভিতৰতে প্ৰথম হয় মনত ৰাখিব। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে 117 ধনশ্ৰী যমুনা নানৈ আৰ এক্সাম্পলছ অফ হুইচ অফ দ্য ফলোয়িং পেটাৰ্ণ অফ ড্ৰেইনেজ ছিষ্টেম, ধনশ্ৰী যমুনা নানৈ এই নদীকেইখনৰ তলত উল্লেখ কৰা কোনটো এটা এক্সাম্পল হয় ড্ৰেইনেজ ছিষ্টেমৰ, উত্তৰটো হ'ল ৰেডিয়েলি। ৰেডিয়েলি এটা ড্ৰেইনেজ ছিষ্টেমৰ এক্সাম্পল হয় ধনশ্ৰী যমুনা আৰু নানৈ মনে ৰাখিব। 118 কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং টাইপছ অফ আসাম একাউণ্টেড থাৰ্ড লাৰ্জেষ্ট ট্ৰাইবেল পপুলেশ্যন, তলত উল্লেখ কৰা কোনটো জনজাতি তৃতীয় নম্বৰত পৰে পপুলেশ্যন ৱাইজত, মানে জনসংখ্যা হিচাপত তিনি নম্বৰত কোনটো জনজাতি পৰে, উত্তৰটো হৈছে অপশ্যন চি কাৰ্বি। আপোনালোকে জানে অসমত যিবিলাক থলুৱা জনজাতি বাস কৰে আটাইতকৈ বেছি জনসংখ্যা থকাটো হৈছে বড়ো, তাৰ বড়ো হয় বড়োসকল, দ্বিতীয়তে মিচিংসকল, তিনি নম্বৰত পৰিছে কাৰ্বিসকল মনত ৰাখিব। 119 কুৱেশ্যনটো হৈছে হাউ মেনি ৱৰ্ল্ড হেৰিটেজ চাইট আৰ দেয়াৰ ইন আসাম আফটাৰ 2011, 2011 চনৰ পিছত অসমত কিমানটা ৱৰ্ল্ড হেৰিটেজ চেণ্টাৰ বা চাইট আছে, উত্তৰটো হৈছে অপশ্যন চি টু মানে দুটা, অসমত দুটা ৱৰ্ল্ড হেৰিটেজ চাইট আছে, সেইকেইখন হৈছে কি আপোনালোকে জানে, কাজিৰঙা আৰু মানস নেশ্যনেল পাৰ্ক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰা হৈছে। এই ভিডিঅ'টো শেষৰ প্ৰশ্নটো হৈছে 120 নম্বৰ কুৱেশ্যনটো, এৰেঞ্জ দ্য গিভেন ডিষ্ট্ৰিক্ট অফ আসাম কাৰেক্টলি ইন দ্য অৰ্ডাৰ অফ ডিচেণ্ডিং চাইজ, আমাৰ এৰিয়া হিচাপত ডাঙৰ পৰা সৰুলৈ সজাব কৈছে তলত দিয়া অপশ্যনকেইটা, অপশ্যন এটো হৈছে শুদ্ধ উত্তৰ, কাৰ্বি আংলং আটাইতকৈ ডাঙৰ মাটিকালি হিচাপত আপোনালোকে জানে, তাৰপিছত আহিব শোণিতপুৰ, তাৰপিছত আহিব নটকাছাৰ হিল, তাৰপিছত আহিব নগাঁও। আমি আজি এই ভিডিঅ'টোত 20টা কুৱেশ্যন আলোচনা কৰিলোঁ, যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিহেতু এইটো মোৰ প্ৰথম নতুন চেনেল হয়, মই প্ৰথম নতুনকৈ খুলিছোঁ, সেই হেতুকে আপোনালোকে পাৰিলে ছাবস্ক্ৰাইবো কৰিব, লগতে ছাজেশ্যন দিব কেনেকৈ ভিডিঅ' আপোনাক কেনেকুৱা ভিডিঅ' আপোনালোকক লাগে বা আগন্তুক কি ধৰণৰ আলোচনা কৰিব লাগিব, আপোনালোকে মোক ছাজেশ্যন কৰিব, কমেণ্ট কৰিব, ধন্যবাদ।